Pabitora Obhayaranyat Amular Bonya Ullakh ei muhurtor dangor khobor ami apunak jonaisu je Pabitora Obhayaranyat ji khomoyot Dispurar Amula bikhoyai Bonya Ullakhot lipto hol udbhandali srishti korile amar hatot ahi porise IAS bikhoyar porichoy hoy Pabitora Obhayaranyat udbhandali kora IAS bikhoya goraki hol rajyor mukhya nirbachoni bikhoya Nitin Khare aru iar logote asil bon bibhagor ayukto hosip totha IFS bikhoya Akash Deep aru an egoraki IPS bikhoya ইতিমধ্যে মৰিগাঁও আৰক্ষীয়ে সংগ্ৰহ কৰিছে সিসি কেমেৰাৰ ফুটেজ আৰু এই তিনিও গৰাকী উচ্চপদস্থ বিষয়াই অভয়াৰণ্যৰ ভিতৰত সিগাৰেট সেৱন কৰাৰ লগতে অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি কৰাৰ অভিযোগ উত্থাপন হৈছিল আমুলা বিষয়াৰ দলটোৱে জীপ সাফাৰি কৰি থকাৰ সময়ত অভয়াৰণ্যৰ ভিতৰত সিগাৰেট ধুপিবলৈ ধৰে এই কাৰ্যত বাধা প্ৰদান কৰিছিল জীপ চালক তথা বনকৰ্মী কিন্তু এই বনকৰ্মীকো অপদস্থ কৰে আইএএস আইপিএস বিষয়াসকলে আৰু এই সময়ছোৱাত পবিত্ৰ অভয়াৰণ্যৰ বনাঞ্চলসমূহ শুকান হৈ থাকে গতিকে সামান্য অসাৱধান হলেই বনাঞ্চলত অগ্নিৰ সূত্ৰপাত হোৱাৰ সম্ভাৱনা প্ৰকট হৈ উঠে তদুপৰি অভয়াৰণ্যৰ ভিতৰত কোনো ধৰণৰ নিচাজাতীয় বস্তু সেৱনৰ নিষেধাজ্ঞা আৰোপ কৰা আছে এই কথাখিনি কোৱাৰ বাবে বিষয়াকেইগৰাকীয়ে জীপ চালক আৰু বনকৰ্মীক অকথ্য গালি গালাজ কৰাৰ লগতে অসভ্য আচৰণ কৰি জীপৰ বনেটত উঠি বহি লৈ এক হুলস্থুলীয়া পৰিৱেশৰ সৃষ্টি কৰে পবিত্ৰৰ ভিতৰত অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি কৰাত বাধা দিয়া বনকৰ্মীকো অশ্লীল গালি গালাজ কৰাৰ অভিযোগ চৰকাৰী আমোলাৰ এনে কাণ্ডৰ পিছতে মুখ্যমন্ত্ৰীক লিখিত অভিযোগ দিয়ে জীপ সাফাৰী মালিক সন্থাই লিখিত অভিযোগত স্বাক্ষৰ প্ৰদান কৰে সন্থাৰ সভাপতি নৃপেন নাথ আৰু সম্পাদক শৈলেন নাথে এইখিনি মুহূৰ্তত টিভিৰ পৰ্দাত আমি আপোনাক দেখুৱাইছো সেই সিসি কেমেৰাৰ ভিজুৱেল য'ত চিগাৰেট সেৱন কৰাত বাধা প্ৰদান কৰিছিল ইতিমধ্যে আমি জনাইছো এটা গুৰুত্বপূৰ্ণ নাম সেয়া হৈছে মুখ্য নিৰ্বাচনী আয়ুক্ত নীতিন খাৰে নীতিন খাৰে আছিল এই দলটোত আৰু নীতিন খাৰেৰ এই কৰ্মকাণ্ডক লৈ এইখিনি মুহূৰ্তত তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে লগতে আমি জনাইছো আই এফ এছ বিষয়া আকাশদ্বীপ লগতে আন এগৰাকী আই পি এছ বিষয়াও আছে আমোলা বিষয়া আৰক্ষী বিষয়াৰ এনে উদ্ভৱ তালিক লৈ এতিয়া অব্যাহত আছে প্ৰতিক্ৰিয়া আৰু তাৰ মাজতে পোহৰলৈ আহিছে এই ডাঙৰ আপডেট বন বিভাগৰ আয়ুক্ত সচিব IFS বিষয়া আকাশদ্বীপৰ লগতে আছিল মুখ্য নিৰ্বাচনী বিষয়া নীতিন খাৰে আমি পুনৰ জনাইছো ৰাজ্যৰ মুখ্য নিৰ্বাচনী বিষয়া নীতিন খাৰে আছিল এই দলটোত আৰু লগতে আছিল এগৰাকী IPS বিষয়া IPS বিষয়াগৰাকীৰ পৰিচয় অৱশ্যে এতিয়াও জানিব পৰা হোৱা নাই আৰু এই সমগ্ৰ ভিজুৱেলছ ইতিমধ্যে আৰক্ষীয়ে সংগ্ৰহ কৰিছে জানিব পৰা অনুসৰি মুখ্যমন্ত্ৰীয়ে ইয়াৰ তদন্তৰ নিৰ্দেশ দিছে মৰিগাঁও জিলাৰ উপায়ুক্তগৰাকীক ইতিমধ্যে তদন্ত আগবাঢ়িছে আৰু তদন্তৰ সময়তে পোহৰলৈ আহিছে নিউজ এইটিনৰ হাতত আহি পৰিছে পবিতৰা অভয়াৰণ্য যি সময়ত এইসকল আমোলা বিষয়াই অভব্য আচৰণ কৰিছিল উদ্ভণ্ডালি সৃষ্টি কৰিছিল বন্য উল্লাসত লিপ্ত হৈছিল সেই ভিজুৱেলছ এই মুহূৰ্তত নিউজ এইটিনৰ হাতত আহিছে আৰু আমি দেখুৱাইছো আপোনাক সেই ভিজুৱেলছ কালি পবিতৰা অভয়াৰণ্যত হোৱা ঘটনাটো বৰ দুৰ্ভাগ্যজনক ঘটনা আগতে এনেকুৱা ঘটনা হোৱা নাই অসম চৰকাৰৰ বন বিভাগৰ উচ্চপদস্থ বিষয়া আৰু কেইজনমান বন্ধু বান্ধৱৰ সৈতে আমাৰ জীপ চাফাৰীৰ পৰা তিনিখন জীপ লৈ ভিতৰলৈ চাফাৰী কৰিবলৈ যায় যাওঁতে তেখেতসকলে ভিতৰত আমাৰ গাড়ীৰ চালক সমন্বিতে আৰু ছিকিউৰিটি যি কেইজন বস্তু তেখেতলোকৰ দুৰ ব্যৱহাৰ কৰে প্ৰথমতে তেখেতসকলে বি চিগাৰেট খাই গাড়ীৰ বনেটটো উঠিবলৈ যায় বনেটত উঠিবলৈ গৈ যাতে আমাৰ চালকে নামিবলৈ অনুৰোধ কৰা তেখেতসকলে ডিঙি তোলা হৈ আমাৰ এছ'চিয়েশ্যনৰ চালকক দুৰ্ব্যৱহাৰ কৰে তাত আমি বহুত দুখ পাইছোঁ আৰু অসম চৰকাৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়লৈ তদন্তৰ কাৰণে আবেদন প্ৰেৰণ কৰিছোঁ আৰু ইতিমধ্যে আমি টিভিৰ পৰ্দাত আপোনাক দেখুৱাইছো টিভিৰ একেবাৰে বাওঁহাতে আপুনি প্ৰত্যক্ষ কৰিছে চিচি কেমেৰাৰ সেই ভিজুৱেল য'ত আছে ৰাজ্যৰ মুখ্য নিৰ্বাচনী বিষয়া নীতিন খাৰে আই এফ এছ বিষয়া আকাশদ্বীপ আছে এগৰাকী আই পি এছ বিষয়াও আছে এইখিনিও কাণ্ডজ্ঞান নাই তেওঁলোকৰ যে অতি স্পৰ্শকাতৰ এইখিনি মুহূৰ্তত এটা খৰাং শুকান অৱস্থা য'ত সামান্য এটা ফিৰিঙতিৰ পৰা খাণ্ডব্যাহৰ সৃষ্টি হ'ব পাৰে তেনেস্থলত চিগাৰেট সেৱন কৰিছিল এই চিগাৰেট সেৱন কৰা কাৰ্যত বাধা প্ৰদান কৰিছিল বনকৰ্মী তথা জীপৰ চালকে জীপ চাফাৰী কৰি থকাৰ সময়তে এনে কিছু উদ্ভণ্ডালি সৃষ্টি কৰিছিল কিন্তু বনকৰ্মী বা জীপ চাফাৰীৰ চালকে যেতিয়া বাধা প্ৰদান কৰিছিল তেনে সময়তেই বা জীপৰ চালকক বনকৰ্মীক
অপদস্থ কৰাৰ গুৰুতৰ অভিযোগ উত্থাপন হয় এইসকল আইপিএছ আৰু আইএছ বিষয়াৰ বিৰুদ্ধে।